কৰবালে গৈছিলে এই যৌৱনে আমনি কৰিছে যে তাকে হিয়া দিয়া নিয়া খেলিবলৈ গৈছিলোঁ পিছে ৰাতিপুৱাই চেলেকিম বুলিয়ে আহিলেনে এই মানুহজনৰ যে ধেমালিটো নুগুছিলে আৰু দেই বজাৰলৈ গৈছিলে যেন পাওঁ পিছে বজাৰত পাচলিৰ যিহে দাম মই কৈছোঁ নহয় পাচলিখিনি খাবই নোৱাৰি পাচলি হেৰি আপুনি জানো কেতিয়াবা কিনি খাই পাইছে ৰাতিপুৱাই কমেডিখন নকৰিবচোন বাইক লৈ গৈছিলে মাতটো শুনিছিলোঁ পিছে হেলমেটটো পিন্ধি যোৱা নাই দেই তিনিআলিত পুলিচ নাই নি নাই পুলিচ চুলিচ নাই তথাপিও এজন সচেতন নাগৰিক হিচাপে এই আইন কানুনবিলাক মানি চলাটো দৰকাৰ এটা কথা কি জানে আপোনাৰ দৰে মানুহ কিছুমানৰ বাবে কেৱল আপোনাৰ দৰে মানুহ কিছুমানৰ বাবে আমাৰ দেশখন দিনে দিনে পিছুৱাই গৈ আছে এই ৰাস্তা ঘাটত যে দুৰ্ঘটনাবিলাক হয় কেৱল আপোনাৰ দৰে কিছুমান নিকৃষ্ট মনৰ মানুহৰ বাবে হয় কেৱল আপোনাৰ দৰে মানুহ কিছুমানৰ বাবে হয় যে বাদ দিয়কহে বহুত দেখিলোঁ আপোনাৰ দৰে লেকচাৰ দিয়া মানুহ লাজ পাইছে ন লাজ কিয় লাজ পাম মই নহয় হেলমেট নিপিন্ধাকৈ বাইক চলাই আপুনি জানো অপৰাধ কৰা নাই অপৰাধ অঁ কৰিছোঁ বাইক চলাওঁতে হেলমেট নিপিন্ধাকৈ মই অপৰাধ কৰিছোঁ কিন্তু মাজুলী ফেৰীত লাইফ জেকেট নিপিন্ধাকৈ যে যাত্ৰা কৰিছিল সেয়া কি অপৰাধ নহয় সেয়া কোনে চাব তাৰ বিষয়ে মাত মাতক বৰ সচেতন নাগৰিক ওলাইছে আৰু শুনক পাৰিলে প্ৰশাসনক কওঁ যে চকু কাণবোৰ কেৱল ৰাস্তা পদূলিতে সীমাবদ্ধ নেৰাখি নদ নদীবিলাকলৈও চকু কাণ দিয়ক কেৱল টকাৰ লালসাত মাজুলীৰ ফেৰীসমূহত পাঁচজপাদী মানুহ জাপি যি সাধাৰণ নাগৰিকৰ জীৱনক লৈ হেতালি খেলে তাৰ বিষয়ে প্ৰশ্ন উঠাওক পাৰিলে ৰাইজক সচেতন কৰক যে প্ৰতিশ্ৰুতিসমূহ কেৱল মাত্ৰ প্ৰতিশ্ৰুতি হৈ নাথাকে এয়া অসমীয়াৰ আহ্বান ধন্যবাদ